সাধারণ মানুহৰ অসাধারণ কাম মৌমাখিৰে সহবাস এগৰাকী ব্যক্তিৰ বোকাখাতৰ এগৰাকী ব্যক্তি নগেন নাথ বিগত ত্ৰিশ বছৰে মৌ পালন কৰি আহিছে ব্যক্তিগৰাকীয়ে কিন্তু মানুহজনৰ কাম দেখিলে চকু কপালত উঠিব আপোনাৰ ব্যক্তিজনে খেলা কৰে মৌমাখিৰ সৈতে পাঁচৰ পৰা ছয় মিনিট সময়ত তেওঁৰ মুখৰ ভিতৰত ভৰাই ৰাখে মৌমাখি মুখমণ্ডলত মৌখানি ওলোমাই লৈ মৌমাখি নগেন নাথৰ আছে এক অদ্ভুত হাবিয়া কাষলতিৰ তলত মৌবাহ স্থাপন কৰি এসপ্তাহত মৌচাক পূৰণ কৰাৰ সপোন লোকজনৰ যাৰ বাবে এই প্ৰচেষ্টা অব্যাহত ৰাখিছে বোকাখাতৰ নগেন নাথ নামৰ এইগৰাকী ব্যক্তিয়ে মৌ পোহা মানে ত্ৰিশ বছৰৰ পৰে হ'ল বাৰু খুটাটো নহয় খুটাটো খুটে মানে খুব আলসুৱাকৈ কামবিলাক কৰিব লাগিব মুখততো ভৰাব পাৰোঁ মুখত মানে ওলাই গুচি যায় যিমান সময় পাৰোঁ আৰু তেওঁলোক যিমান সময় থাকিব মই সিমানে ৰাখিব পাৰোঁ কিন্তু আৰু এটা কৰিব পাৰোঁ দুদিন তিনিদিন ৰাখি কাষলতিৰ তলত যদি ৰাখোঁ মই বিচনী ধৰালৈকে ৰাখিব পাৰোঁ এইটো গিনিজ ৰেকৰ্ড হ'ব পাৰে এইটোও গিনিজ ৰেকৰ্ডো হ'ব পাৰে কৰিছোঁ নাই এইটো পাৰিম বুলি মোৰ বিশ্বাস আছে বোকাখাতৰ পৰা এম ৰতনৰ প্ৰতিবেদন ঈশান নিউজ